নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক লৈ যাব ওলাইছোঁ এটা দৌলত। হয়, দৌল বুলি ক'লে আমাৰ শিৱসাগৰলৈয়ে মনত পৰে, কিন্তু আজি যিটো দৌলত মই আপোনালোকক লৈ যাব ওলাইছোঁ এইটো দৌল আছে ডিব্ৰুগড়ত। যিহেতু আমি ডিব্ৰুগড় টাউনৰ ফালৰ পৰা গৈ আছোঁ, চেঁচা তিনিআলিৰ পৰা সোঁফাললৈ আমি সোমাই যাব লাগিব। আমি আমাৰ গন্তব্য স্থান পাই গ'লোহি। এইখন হৈছে দৌলত যোৱাৰ প্ৰৱেশ দুৱাৰ। প্ৰৱেশ দুৱাৰৰ পৰা এই সৰু ৰাস্তাটো গৈ দৌলত সংযোগ হৈছে। আমি আমাৰ দৌল পাই গ'লোহি, ৰাইডঙীয়া দৌল। দৌলত প্ৰৱেশ কৰিয়ে দেখা পালোঁ ইয়াত কিছু মেৰামতিৰ কাম চলি আছে। কোৱা হয় যে এই দৌলটো ইয়াৰ লগতে এটা পুখুৰী আৰু দুশ পুৰা মাটি স্বৰ্গদেউ প্ৰমত্ত সিংহদেৱে তেখেতৰ ভগ্নীৰ বিবাহত যৌতুক হিচাপে ৰাইডঙীয়া বৰুৱাক দিছিল। বৰ্তমান সময়ত ওচৰ চুবুৰীয়া ৰাইজে এই দৌলটোৰ ভিতৰত পূজা অৰ্চনা আগবঢ়ায়। কিন্তু এতিয়া দৌলৰ ভিতৰত সোমোৱা দৰ্জাখন বন্ধ হৈ আছে, সেয়েহে আমি পূজা অৰ্চনা আগবঢ়াবলৈ ভিতৰত প্ৰৱেশ কৰিব পৰা নাই। জানিব পৰা মতে এই দৌলৰ পেৰত মুঠতে 24টা মূৰ্তি শিলত খোদিত হৈ আছিল, কিন্তু বিভিন্ন কাৰণত এই মূৰ্তিৰ সংখ্যা কমি বৰ্তমান মাত্ৰ 14টা মূৰ্তিহে দেখা যায়।
এটা নতুন কথা গম পালো মেরামতির কারণে ব্যবহার করা মিশ্রণত ইটা বালি সিমেন্টর উপরিও সুন আর গুড় ব্যবহার করেছে আহিছো, বাই বাই।